হেল্ল' ভিউৱাৰ্ছ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টো মই আইটি বিষয় লোৱা ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে বিশেষভাৱে ভিডিঅ'টো বনাব গৈ আছো। গতিকে যিসকলে আইটি বিষয়ত ভাল পায় বা আইটি বিষয় পঢ়িব বিচাৰিছে, অধ্যয়ন কৰিব বিচাৰিছে, সেই ছাত্ৰ-ছাত্ৰী বা সেই ভিউৱাৰ্ছসকলে এই ভিডিঅ'টো সম্পূৰ্ণ চাবলৈ মই অনুৰোধ জনালো। ঠিক আছে, আজিৰ ক্লাছ আৰম্ভ কৰিছো। ক্লাছ 10ৰ নতুন কোৰ্সত প্ৰথম চেপ্টাৰটো আছিলে ডিজিটেল ডকুমেন্টেশন এডভান্স লেভেলৰ প্ৰথম চেপ্টাৰ 1ৰ টপিক হৈছে ইন্ট্ৰোডাকশন টু ষ্টাইল। আমি এই ভিডিঅ'টোত ষ্টাইল সম্পৰ্কে আলোচনা কৰিম। ইয়াতে তোমালোকে কি শিকিবা এই ভিডিঅ'টোৰ যোগেদি আমি আলোচনা কৰিম। হোৱাট আৰ ষ্টাইল, ষ্টাইলসমূহ কি হয়, কেনেদৰে ইউজ কৰিব লাগে, টাইপছ অফ ষ্টাইল ইন ৱাৰ্ড প্ৰচেছৰ আমি ইয়াত ব্যৱহাৰ কৰিম লিব্ৰিঅফিছ ৰাইটাৰ। কাৰণ আমি লিব্ৰিঅফিছ ৰাইটাৰ ইয়াত ব্যৱহাৰ কৰিব কিতাপত দিছে, কাৰণ লিব্ৰিঅফিছ ৰাইটাৰটো হৈছে তোমালোকৰ ফ্ৰী সফটৱেৰ। এই সফটৱেৰটো আমি ফ্ৰীলি ইউজ কৰিব পাৰো, নেটৰ পৰা ডাউনলোড দি ইউজ কৰিব পাৰো। তাৰ কাৰণে কোনো ৰেজিষ্ট্ৰেশ্যন আদি কৰিব নালাগে। গতিকে লিব্ৰিঅফিছ ৰাইটাৰত আমি ইউজ কৰিম ৱাৰ্ড প্ৰচেছৰ। বাকি প্ৰায় একেই হয়, মাইক্ৰ'ছফ্ট ৱাৰ্ডৰ নিচিনা একেই হয়, অকমান চেঞ্জ আছে। ইয়াৰ পিছত আহিব হাউ টু এপ্লাই ষ্টাইল। এপ্লাই কেনেকৈ কৰিম ষ্টাইলসমূহ, ক্ৰিয়েট আমি কেনেকৈ বনাম, আপডেট নিউ ষ্টাইল ফ্ৰম সিলেকশ্যন আমি ডকুমেণ্ট এখনৰ পৰা কেনেদৰে নতুন ষ্টাইল বনাব পাৰোঁ বা বনোৱা ষ্টাইল এটা পৰিৱৰ্তন কৰিব পাৰোঁ সেইখিনি শিকিম। লোড ষ্টাইল ফ্ৰম টেমপ্লেট শব্দটো ইতিমধ্যে মই 2-4টা ভিডিঅ'ত কৈছোঁ। টেমপ্লেট হৈছে এনে এক প্ৰকাৰৰ ডকুমেণ্ট, যি ডকুমেণ্ট এটা নমুনা ডকুমেণ্ট, ফৰ্মেট মানে আগৰ পৰা থকা কিছু ডাটা থাকিব, তথ্য থাকিব, সেই তথ্য ব্যৱহাৰ কৰি আমি নতুনকৈ বনাওঁ। তো আমি ইয়াত শিকিম টেমপ্লেট বা অন্য ডকুমেণ্টৰ পৰা ষ্টাইল কেনেকৈ লোড কৰিব লাগে। ক্ৰিয়েট নিউ ষ্টাইল ইউজিং ড্ৰেগ এণ্ড ড্ৰপ মানে হৈছে মাউচৰ দ্বাৰা সিলেক্ট কৰি এটাৰ পৰা আনটাই লৈ যোৱা। নেক্সট স্লাইডত যোৱা। হোৱাট ইজ ষ্টাইল, ষ্টাইল কি হয়, ষ্টাইল ডেফিনেশ্যন দিয়া হৈছে। এ ষ্টাইল ইজ এ সেট অফ ফৰ্মেটছ that we can apply to selected pages, text, frames and other elements in our document to quickly change their appearance. মই অসমীয়া মাধ্যমতো লিখাই দিছোঁ। যিসকল ছাত্ৰ-ছাত্ৰীয়ে অসমীয়া মাধ্যমত নোটছ লিখিব বিচাৰা ইয়াৰ পৰা লিখিব পাৰিবা। ষ্টাইল হৈছে এক ফৰ্মেটৰ সেট যাক আমি আমাৰ ডকুমেণ্টৰ নিৰ্বাচিত পৃষ্ঠা, পাঠ, ফ্ৰেম আৰু অন্যান্য উপাদানবোৰৰ ওপৰত প্ৰয়োগ কৰিব পাৰোঁ, যাতে সেইবোৰৰ এপিয়াৰেন্স সলনি হৈ যায়, দেখাত বেলেগ লাগে। সেইখিনি কৰিবৰ কাৰণে আমি এট্ৰাক্টিভ ডকুমেণ্ট বনাবৰ কাৰণে ষ্টাইল ব্যৱহাৰ কৰিছোঁ। নেক্সট স্লাইড। ইয়াত আহি গ'ল টাইপছ অফ ষ্টাইলছ ইন ৱাৰ্ড প্ৰচেছৰ। কি প্ৰকাৰৰ ষ্টাইল আছে বা আমি কি কেটাগৰীত ভাগ কৰিব পাৰোঁ ষ্টাইলসমূহত। প্ৰথমটো আছে পেজ ষ্টাইল, পেজৰ ওপৰত আমি ষ্টাইল চেঞ্জ কৰিব পাৰোঁ। 2 নম্বৰ আছে পেৰাগ্ৰাফ ষ্টাইল, 3 নম্বৰ চোৱা কেৰেক্টাৰ ষ্টাইল, টেবুল ষ্টাইল, ফ্ৰেম ষ্টাইল, লিষ্ট ষ্টাইল, চেল ষ্টাইল, গ্ৰাফিক্স ষ্টাইল আৰু প্ৰেজেণ্টেশ্যন ষ্টাইল। এই কেইটা আছে, এই তিনিটা আমি ৰাইটাৰত নাপাওঁ। এই তিনিটা পাওঁ আমি, এটা পাম স্প্ৰেডশ্বিটত, এই দুটা পাওঁ আমি পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনত। তো নেক্সট স্লাইডত আগবাঢ়ি গৈ আছোঁ। এপ্লাইং ষ্টাইলছ, কেনেদৰে আমি প্ৰয়োগ কৰিব লাগে, বিভিন্ন ষ্টাইলসমূহ কেনেদৰে প্ৰয়োগ কৰিব পাৰোঁ। প্ৰথমে আমি পাৰোঁ এইটো অপশ্যনৰ সহায়ত, ষ্টাইল মেনুৰ সহায়ত। ষ্টাইল নামৰ মেনু আছে, তোমালোকে জানা লিব্ৰিঅফিছ ৰাইটাৰত বিভিন্ন ধৰণৰ মেনু পোৱা যায়। একেবাৰে ওপৰত এনেদৰে মেনু থাকে। আমি মেনুসমূহত প্ৰথমে পাই যাওঁ ষ্টাইল মেনু, তাতে আমি ইউজ কৰিব পাৰোঁ বিভিন্ন ষ্টাইলসমূহ। ইয়াৰ পিছত আহি গ'ল ষ্টাইল ডেক ইন দ্য সাইডবাৰ। সাইডত আৰু এটা মেনু আহি যাব। যেতিয়া আমি এই অপশ্যনটো সিলেক্ট কৰিম, তাতে আল্টিমেটলি আৰু এটা উইণ্ডো খোল খাব, যাৰ নাম হৈছে ষ্টাইল এণ্ড ফৰ্মেটিং উইণ্ডো। সেইখনৰ পৰা আমি বিভিন্ন ষ্টাইলসমূহ ইউজ কৰিব পাৰোঁ। ইয়াৰ পিছত আহিব ফিল ফৰ্মেট। আমি ফিল ব্যৱহাৰ কৰি যিখিনি অংশ সিলেক্ট কৰিম সেইখিনি অংশত আমাৰ বিচৰা ধৰণে ষ্টাইল ডেভেলপ হৈ যাব, ইমপ্লিমেণ্ট হৈ যাব। ইয়াৰ পিছত এপ্লাই ষ্টাইল লিষ্ট ইন দ্য ফৰ্মেটিং টুলবাৰ। আমি টুলবাৰৰ পৰাও ষ্টাইলসমূহ ব্যৱহাৰ কৰিব পাৰোঁ। আৰু লাষ্টত আছে কিবৰ্ডৰ শ্বৰ্টকাট ব্যৱহাৰ কৰি ষ্টাইল ইউজ কৰা হয়। নেক্সট স্লাইডত গৈছোঁ। এপ্লাইং ষ্টাইল, আমি মূলতঃ ষ্টাইল আৰু ফৰ্মেটিং উইণ্ডো যিখন আছে সেইখনৰ পৰাই আমি ইউজ কৰোঁ। গতিকে এই যিখন ফটো তোমালোকক দিছোঁ মই, এইখনেই হৈছে সেই ষ্টাইল আৰু ফৰ্মেটিং উইণ্ডো। তাত তোমালোকে বিভিন্ন অপশ্যনসমূহ পাবা। প্ৰথমে পাবা পেৰাগ্ৰাফ ষ্টাইল, 2 নম্বৰ এইটো হৈছে পেৰাগ্ৰাফ ষ্টাইল, 2 নম্বৰ কেৰেক্টাৰ, 3 নম্বৰ ফ্ৰেম ষ্টাইল, এনেদৰে পেজ ষ্টাইল আছে,
লিষ্ট ষ্টাইল আছে এইটো হৈছে ফিল নামৰ যে অপচন যে কৈছিলো ফিল ফৰমেট আমি ফিল ব্যৱহাৰ কৰি ষ্টাইল দিব পাৰো লাষ্টত আৰু এটা বটম আছে তোমালোকে পাবা এই বটমটো ইউজ কৰা হয় নতুন ষ্টাইল বনাবৰ কাৰণে বা ইতিমধ্যে বনোৱা ষ্টাইল লোড কৰিবৰ কাৰণে আৰু আপডেট দিবৰ কাৰণে এইটো আপডেট দিয়াৰ কাৰণে ইউজ কৰা হয় এইটো বটম লোড কৰাৰ কাৰণে ইউজ কৰা হয় ধৰি লোৱা কিবা এটা ডকুমেন্টত তোমাৰ কিবা ষ্টাইল আছে সেই ষ্টাইল আনিব বিচাৰিছা এই নতুন ডকুমেন্টত তেতিয়া আমি লোড কৰিম আৰু নতুনকৈ যদি ষ্টাইল বনাব বিচাৰিম তেতিয়া হলে নিউ ষ্টাইলটো সিলেক্ট কৰিম নেক্সট স্লাইডত গৈছো এই স্লাইডত তোমালোকে প্ৰ্যাকটিক্যাল দেখা পাবা কেনেদৰে আমি এই ষ্টাইলসমূহ ইমপ্লিমেন্ট কৰো ঠিক আছে মই আৰম্ভ কৰিছো তোমালোকক প্ৰ্যাকটিক্যাল বুজাবৰ কাৰণে মই ইতিমধ্যে সময় বাচিবৰ কাৰণে ইয়াত ইতিমধ্যে এটা ডকুমেন্ট লিখি ৰাখিছো এই ডকুমেন্টখন ভালদৰে চোৱা openoffice.org supports the following types of style এই লিখাখিনি লিখাৰ লগে লগে তোমালোকে ইয়াত চোৱা অকমান বেলেগ ধৰণে মই লিখি ৰাখিছো যাতে দেখাত সুবিধা হয় বা বুজাটো সুবিধা হয় এইখিনি যেতিয়া কৰিছো ইয়াত মই ষ্টাইল এপ্লাই কৰিছো ইয়াত এই লিখাখিনিৰ ওপৰত মই অকমান বেলেগ ধৰণে ইমপ্লিমেন্ট কৰিছো এইখিনিৰ লৈকে অকমান বেলেগ কৰিছো এনেদৰে আমি বুলেট ব্যৱহাৰ কৰিছো সব পয়েন্ট বিলাক আহি আছে নে এইখিনি কোৱা হয় বুলেট পয়েন্ট ইতিমধ্যে তোমালোকে শিকিছা 9ত বা জানাই বহুত ষ্টুডেন্টে জানা ইয়াৰ পিছত এই পিছ একেখিনি লিখা 2 নম্বৰ পৃষ্ঠাত লিখা আছে কিন্তু ইয়াত চোৱা একেলগে আছে ইয়াত মই ষ্টাইল ইউজ কৰা নাই গতিকে এনেদৰে আছে যদি আমি ডকুমেন্ট এখনত ষ্টাইল ইউজ নকৰো তেনেকে ডকুমেন্ট দেখাত ইমান এট্ৰাক্টিভ নহয় গতিকে আমি বিভিন্ন প্ৰকাৰে বিভিন্ন ধৰণৰ ষ্টাইলসমূহ ইউজ কৰিব লাগিব এতিয়া চোৱা কি প্ৰকাৰে ষ্টাইল ইউজ কৰা হয় মই এই পেজত লৈ আহিছো ধৰি লোৱা এই লাইনটোৰ ওপৰত মোৰ কিবা এটা ষ্টাইল ইউজ কৰিব লাগে প্ৰথমে মই কৈছিলো যে ইয়াত ষ্টাইল নামৰ মেনু পাম সেই ষ্টাইল মেনুৰ পৰা বিভিন্ন ধৰণৰ ষ্টাইলসমূহ ইউজ কৰিব পাৰিম ইয়াতে কিছু ষ্টাইল ইয়াত আছে ইয়াৰ উপৰি ইয়াতে তোমালোকে টুল বাৰতো পাই যাবা কিছুমান ষ্টাইল যেনে ধৰি লোৱা এইটো ষ্টাইল মই টাইটেল বনাব বিচাৰো সিলেক্ট কৰি লম টাইটেলৰ নিচিনা অকমান বেলেগ হৈ যাব এইটো হৈছে দুই প্ৰকাৰৰ সিলেক্ট কৰা ষ্টাইল অনাৰ নিয়ম ইয়াৰ উপৰি তোমালোকে ইয়াত পাই যাবা আৰু এটা বটম ৰাইট সাইডত দেখা পাইছা নিশ্চয় এই বটমটো তোমালোকে যদি সিলেক্ট কৰা এই বটমটো যদি এনেদৰে সিলেক্ট কৰা হয় তেতিয়া হলে ষ্টাইল নামৰ যিখন উইন্ডো খোল খাইছিলে বা সাইডত যিখন আমাৰ ডেক খোল খাব লাগিছিলে সেই ডেকখনত পাই যাবা বিভিন্ন ষ্টাইল ইয়াত তোমালোকে চোৱা যদি প্ৰেগ্ৰাফটো ৰিলেটেড কিবা ষ্টাইল সেট কৰিব লাগে ধৰি লোৱা এই দুটা প্ৰেগ্ৰাফ আছে এই দুটা সিলেক্ট কৰিছো প্ৰেগ্ৰাফৰ মাজত ডিফাৰেন্স আনিবৰ কাৰণে এইটো প্ৰথম অপচন পাবা প্ৰেগ্ৰাফ ষ্টাইল বিভিন্ন ধৰণৰ ষ্টাইলসমূহ আছে তোমালোকে ষ্টাইলসমূহ ইয়াৰ পৰা পাই যাবা সব ইয়াতে আছে যিকোনো লাগে সিলেক্ট কৰি লবা এনেদৰে ডিফাৰেন্স টাইপৰ প্ৰেগ্ৰাফত ষ্টাইল সেটআপ হ'ব যদি এইবাৰ ক্যাৰেক্টাৰৰ ওপৰত লাগে মানে লিখাখিনিৰ ওপৰত লাগে তেতিয়া হলে 2 নম্বৰ অপচনটো লবা ক্যাৰেক্টাৰ ফৰমেট তাত তোমালোকে যি ডিজাইন লাগে সেই ডিজাইন মতে লিখাখিনি আহিব ধৰি লোৱা মোৰ এইটো এক্সাম্পল হিচাপত আহিব লাগে মই ডাবল ক্লিক কৰি লম এক্সাম্পলৰ নিচিনা ষ্টাইলটো ইয়াত আহি গৈছে মানে এইখিনি সেটআপ কৰা কিছুমান ডিজাইন আছে অলৰেডি এতিয়া আৰু বাকি অপচনসমূহ তোমালোকে চাবা প্ৰ্যাকটিক্যাল কৰাৰ সময়ত আৰু বেছি ভালদৰে ক্লিয়াৰ হ'ব ফ্ৰেম ষ্টাইল আছে তাৰ পিছত পেজ ষ্টাইল লিষ্ট ষ্টাইল তাত আমি বুলেট ব্যৱহাৰ কৰিছিলো নাম্বাৰ ব্যৱহাৰ কৰিছিলো 1 2 3 সোৱা নাম্বাৰ ব্যৱহাৰ কৰিলে এনেদৰে প্ৰেগ্ৰাফৰ নাম্বাৰটো অটোমেটিক আহি গৈছে ইউ এক প্ৰকাৰৰ ষ্টাইল হল বুলেট ব্যৱহাৰ কৰিব বিচাৰিলে আকৌ সিলেক্ট কৰিবা যিখিনি অংশত মানে তোমাৰ ষ্টাইল লাগে সেইখিনি প্ৰথমে বাছি ল'ব লাগিব তেতিয়া বুলেট যদি লাগে মই ডাবল ক্লিক কৰিম বুলেটৰ পয়েন্ট কেইটা আহি গৈছে এইখিনি হৈ গল তোমালোকৰ ইয়াত থকা বিভিন্ন ডিজাইন সমূহ বা ষ্টাইল সমূহ তাৰ পিছত টেবুল যদি বনাও টেবুলৰ ওপৰতো আমি বিভিন্ন ষ্টাইল দিব পাৰো এটা নেক্সট তোমালোকৰ নেক্সট টপিক আছে যে কেনেদৰে আমি ষ্টাইল ক্ৰিয়েট কৰিব পাৰো বনাব পাৰো আৰু আপডেট এ নিউ ষ্টাইল বা এটা নতুন ষ্টাইল কেনেকে বনাও বা বনোৱা ষ্টাইল এটা কেনেদৰে আপডেট দিও ঠিক ভালদৰে বুজি পাম এই ধৰি লোৱা মোৰ এইটো এটা ডিজাইন মই বনাইছো এই মাত্ৰ এটা ডিজাইন মোৰ মতে বা আৰু যদি ভালকে বুজাব বিচাৰো তেতিয়া হলে এই লাইনটো ধৰি লোৱা মই সিলেক্ট কৰিছো তাত তোমালোকে কালাৰ চেঞ্জ কৰি লোৱা অকমান ডাৰ্ক কৰি লোৱা তাৰ পিছত ইটালিক কৰি লোৱা সাইজ অকমান ডাঙৰ কৰি দিয়া ই হৈছে এক প্ৰকাৰৰ মোৰ ষ্টাইল মই এই মাত্ৰ তোমালোকৰ আগত ডেভেলপ কৰিছো বা ডিজাইন কৰিছো এই লাইন ষ্টাইলটো যদি মই বেলেগ আৰু কিবা লিখাত এপ্লাই কৰিব বিচাৰো তেতিয়া হলে প্ৰথমে ই ষ্টাইল হিচাপে মই সেট কৰিব লাগিব এইখিনি যদি ষ্টাইল হিচাপত সেট কৰিব লাগে কেনেকৈ কৰিম প্ৰথমে এইখিনি বাছি লম এনেদৰে সিলেক্ট কৰি বাছি লম তাৰ পিছত আৰু এটা বটম তোমালোকে পাই যাবা ইয়াতে তোমালোকে চোৱা এটাৰ বটম আছে এ লিখা আছে বা ষ্টাইল একশন লিখা আছে তাত ক্লিক কৰিবা প্ৰথমটো পাই যাবা নিউ
ষ্টাইল ফ্ৰম সিলেকশ্যন এইখিনি সিলেক্ট কৰিছিলোঁ আৰু মই এই সিলেক্ট কৰা লিখাখিনিৰ সৈতে কিবা ষ্টাইল বনাম গতিকে প্ৰথম অপশ্যনটো ক্লিক কৰিম সিলেক্ট কৰিম ধৰি লোৱা মোৰ নাম লিখি দিছোঁ ATIQUR আতিকুৰ ষ্টাইল STYLE এইটো মোৰ এটা ষ্টাইল মই লিখিছোঁ ওকে কৰিবা এতিয়া চোৱা মোৰ ষ্টাইলটো ইয়াত আহি গৈছে তোমালোকে ভালদৰে লক্ষ্য কৰা ইয়াত এটা ষ্টাইল আহি গৈছে আতিকুৰ ষ্টাইল বুলি এতিয়া যদি এই লিখাখিনিও মই আতিকুৰ ষ্টাইলত নিব বিচাৰো কি কৰিম এই লিখাখিনি সিলেক্ট কৰিম ইয়াতে ডাবল ক্লিক কৰি দিম এতিয়া তোমালোকে চোৱা এই লিখাখিনি মোৰ বনোৱা ষ্টাইলটোৰ দৰে আহি গৈছে এতিয়া হৈ গল মোৰ ষ্টাইল বনোৱা যদি বনোৱা ষ্টাইল এটা চেঞ্জ কৰিব লাগে ধৰি লোৱা এইবাৰ মই সিলেক্ট কৰা লিখাখিনিৰ ওপৰত মই এতিয়া যিখিনি ষ্টাইল দিছিলোঁ সেইটো মোৰ ষ্টাইল আছিলে এতিয়া মোৰ ষ্টাইলটো যদি মই এতিয়া অকমান চেঞ্জ কৰো ধৰি লোৱা এইটো মই বনাইছিলোঁ আতিকুৰ ষ্টাইল নামত এই আতিকুৰ ষ্টাইলটো এবাৰ চেঞ্জ কৰিছোঁ ইয়াত মই কি কৰিও হাইলাইট কৰি দিও ইয়েলো কালাৰ দি এতিয়া মোৰ যেহেতু এই ষ্টাইলটো এতিয়া বৰ্তমানে চেঞ্জ হৈ গৈছে আৰু মোৰ ষ্টাইল ইয়াতো এপ্লাই হৈ আছে গতিকে এই ষ্টাইলটো যদি ইয়াতো এপ্লাই হৈ আছে তেতিয়াহলে বৰ্তমানে যেটো ষ্টাইল আছে এনেদৰে হ'ব লাগিব তাৰ কাৰণে মই আপডেট দিব লাগিব কেনেকৈ দিম প্ৰথমে এইটো সিলেক্ট কৰি লৈছো তাৰ পিছত তোমালোকে চোৱা ইয়াত পাবা সেই অপচন আপডেট অপচনত আপডেট সিলেক্টেড তাত ক্লিক কৰিবা ক্লিক কৰাৰ লগে লগে এতিয়া চোৱা এই কেটাৰ ওপৰতো মোৰ বনোৱা ষ্টাইলটোৰ নিচিনা সেই ষ্টাইল ইমপ্লিমেন্ট হৈ গৈছে এইখিনি হৈ গল আপডেট দিয়া ষ্টাইল কেনেদৰে আপডেট দিব লাগে সেইখিনি ইয়াত শিকোৱা হল ইয়াৰ পিছত আৰু এটা অপচন দিয়া হৈছে যে আমি ড্ৰেগ এণ্ড ড্ৰপ কৰিব পাৰো ড্ৰেগ এণ্ড ড্ৰপ কি হয় দেখাই দিছো চোৱা এতিয়া মই যি ডিজাইন বনাই আছো তোমালোকক ভালদৰে লক্ষ্য কৰিবা ইমান এতিয়া মই যদি এই লিখাখিনিৰ সৈতে আৰু এটা ডিজাইন ক্ৰিয়েট কৰো এইখিনি সিলেক্ট কৰি লও এনেদৰে সিলেক্ট কৰি লৈছো সিলেক্ট কৰাৰ পিছত এই ইয়াত মই কোনো ডিজাইন মোৰ মতে নাই মই নিজে ডিজাইন বনাম এইবাৰ ইয়াত ক্লিক নকৰাকৈ মই এইখিনি সিলেক্ট কৰাৰ পিছত সিলেক্ট কৰা অপচনখিনি মাউসটোৰ সহায়ত এনেকৈ ক্লিক কৰি টানি লৈ যাব পাৰো টানি লৈ যোৱাৰ লগে লগে ইয়াত তোমালোকে চোৱা প্লাস হৈ গৈছে ইয়াত আনাৰ লগে লগে প্লাস হৈ গৈছে ইয়াত এড কৰাৰ লগে লগে আকৌ নতুন ষ্টাইল ক্ৰিয়েট ষ্টাইলৰ নিচিনা একে কথা হৈ গল এতিয়া মই বনাম নতুনকৈ এটা মাই STYLE মাই ষ্টাইল নামত এইবাৰ মই আৰু এটা ষ্টাইল বনাই আছো ওকে কৰো এতিয়া তোমালোকে চোৱা ইয়াত মাই ষ্টাইল নামৰ ষ্টাইলটো আহি গৈছে কিন্তু মই এই অপচনত যোৱা নাছিলো মই কি কৰিছিলো মাউসটো ইয়াত ধৰি এনেদৰে টানি গৈছিলো ড্ৰেগ এণ্ড ড্ৰপ ইয়াকে কোৱা হয় ড্ৰেগ এণ্ড ড্ৰপ ইয়াৰ পৰা লৈ তাত এৰি দিয়া এই কামটো হৈছে ড্ৰেগ এণ্ড ড্ৰপ এতিয়া ইয়াত চোৱা মাই ষ্টাইল নামৰ এটা ষ্টাইল অটোমেটিক মই এইটো যেটো উইন্ডো আছে সেই সাইডবাৰৰ উইন্ডোখনত দেখা পালো একেবাৰে সহজ ড্ৰেগ এণ্ড ড্ৰপ টেক কনসেপ্টটো ভালদৰে তোমালোকে চাবা প্ৰেক্টিকেল কৰাৰ সময়ত আৰু ক্লিয়াৰ হ'ব ইয়াৰ উপৰিও আমি ফিল ব্যৱহাৰ কৰি ডিজাইনসমূহ ইমপ্লিমেন্ট কৰিব পাৰো যেনে ধৰি লোৱা ইয়াত মোৰ ডিজাইনখিনি বেলেগ লাগে মই কি কৰো এই যেটো বটম আছে দেখা পাইছা তোমালোকে ফিল ফৰমেট মোড তাত ক্লিক কৰি আমি ডিজাইন ল'ব পাৰো যেনে মই এইবাৰ বিচাৰিছো ধৰি লোৱা এই লিখাখিনি মোৰ ডিজাইনত হ'ব লাগে প্ৰথমে আমি কি কৰিব লাগিব ডিজাইনটো বাছি ল'ব লাগিব ডিজাইন এটো সিলেক্ট কৰিছো আৰু ফিলত ক্লিক কৰিম ফিল ফৰমেট মোডত ক্লিক কৰিম তেতিয়া তোমালোকে চাবা ইয়াত এনেকে আহি গৈছে মাউসটো এনেদৰে আহি গৈছে মই যিখিনি যত ডিজাইন লাগে তালৈকে এনেকে টানি সিলেক্ট কৰি লম অটোমেটিক মোৰ যি ডিজাইন আছিল আতিকুৰ ষ্টাইল সেই হিচাপত এই লিখাখিনিও ডিজাইন হৈ গৈছে এনেদৰে আমি ফিল ব্যৱহাৰ কৰিও আমি যি ষ্টাইল লাগে সেই ষ্টাইল ইমপ্লিমেন্ট কৰিব পাৰিম ইয়াৰ পিছত তোমালোকৰ লোড ষ্টাইল লোড মানে হৈছে আগৰ পৰা বনোৱা কিবা ষ্টাইল আমি ডকুমেন্ট এখনত আনিম কেনেদৰে লোড কৰিম এছৱা from a template or document পুৰণা ডকুমেন্ট বা বেলেগ ডকুমেন্টৰ পৰা কেনেদৰে আমি লোড কৰো সেইখিনি শিকোৱা হ'ব এই যেটো ডকুমেন্ট এই ডকুমেন্টখনত এইবিলাক এটা লিখা আছে অলৰেডি ষ্টাইল আছে কিন্তু মই বিচাৰিছো যে মোৰ এনেকুৱা এটা ষ্টাইল আহিব লাগে যি ষ্টাইল বেলেগ পুৰণা কোনোবা এটা ডকুমেন্ট মই বনাই ৰাখিছিলো সেই পুৰণা ডকুমেন্টৰ ষ্টাইলৰ মতে আহিব লাগে তেতিয়াহলে সেই ডকুমেন্টখন মই ইয়াত লোড কৰিব লাগিব বা মই সেই ডকুমেন্টখনৰ ষ্টাইলটো লোড কৰিব লাগিব গতিকে মই ইয়াত ডকুমেন্ট লোড নকৰাকৈ ডাইৰেক্ট সেই ষ্টাইলটো লোড কৰিম কেনেকৈ কৰিম তোমালোকে চাবা ইয়াতে মই ইমপ্লিমেন্ট কৰিম ইয়াতে আহিব লাগিব সেই ষ্টাইলটো তো একেলগে যাম তাতে একে বটমতে ক্লিক কৰিম এ নামৰ বটমটো বা তোমালোকৰ তাত প্লাস লিখা থাকিব পাৰে নতুন ভাৰ্সনত এনেকে এ আছে পুৰণা ভাৰ্সন বিলাকত প্লাস বটম আছে তাত ক্লিক কৰিবা এতিয়া আহিব লোড ষ্টাইল
লোড ষ্টাইলত ক্লিক কৰাৰ লগে লগে তোমাক খুজিব যে কোনখন ডকুমেন্টৰ পৰা লোড কৰিব বিচাৰিছা, কি কৰিব বিচাৰিছা। ইয়াত তোমালোকে চোৱা, মোৰ ইয়াত তুমি যদি ক্যাটাগৰী চোৱা মাই টেমপ্লেট, মই যদি কিবা টেমপ্লেট বনাই ৰাখিছিলো তেতিয়া এইবিলাক দেখাব, ড্ৰয়িং বা গোটেইখিনি ইয়াত আছে। মই এইবিলাক নকৰি মই ফ্ৰম ফাইল কৰিম, এইটো বটমত যাম, যিহেতু মোৰ পুৰণা ডকুমেন্ট এখনৰ পৰা মই ষ্টাইলটো লোড কৰিব বিচাৰিছো, গতিকে ফ্ৰম ফাইল ক্লিক কৰিলো আৰু মই বিচাৰিম মোৰ পুৰণা ডকুমেন্টখন ক'ত আছে। মোৰ পুৰণা ডকুমেন্টখন মোৰ কম্পিউটাৰতে আছে, গতিকে কম্পিউটাৰত মই বিচাৰি আছো ক'ত আছে। ইয়াতে মোৰ পুৰণা ফাইলটো আছে, যিটো ফাইলত সেই ডকুমেন্ট বা সেই ষ্টাইলটো মই সেট কৰি ৰাখিছিলো। এতিয়া তোমালোকে এইটো নামত মই সেভ কৰিছো, গতিকে এইটো ফাইল সিলেক্ট কৰি ওপেন কৰি লবা। তেতিয়া তোমালোকে সেই যিখন ডকুমেন্ট আছে সেই ডকুমেন্টৰ ষ্টাইলসমূহ ইয়াত দেখাব। ইয়াত গোটেইখিনি ষ্টাইল যি ষ্টাইল বনাইছিলো গোটেইখিনি ইয়াত তোমালোকক দেখাই আছে। সেই ডকুমেন্টৰ ষ্টাইলো ইয়াত লোড হৈ যাব। তো ইয়াত তোমালোকে ভালদৰে চাব পাৰিবা, ইয়াতে গোটেইখিনি লোড হ'ব। এইবিলাক লোড কৰা যেতিয়া প্ৰেক্টিকেল কৰিবা আৰু বেছি ক্লিয়াৰ হ'ব। এইখিনি সিলেক্ট কৰি এতিয়া যদি মোৰ মাই ষ্টাইল মতে আহিব লাগে, মাই ষ্টাইল মতে এই লেখাখিনি ফৰমেট হৈ গৈছে বা ষ্টাইল সেট হৈ গৈছে। ঠিক আছে, ভিডিওটো বহুত বেছি দীঘলীয়া হৈ গৈ আছে, গতিকে আজিৰ কাৰণে মই ইয়াত তোমালোকক আৰু এটা সৰু কথা দেখাই দিছো যে এপ্লাইং ষ্টাইল ডকুমেন্ট এখনত ইয়াত ষ্টেটাস চাব পাৰা যে তোমাৰ ষ্টাইল এপ্লাই হৈ আছে নে হোৱা নাই, বা কি ষ্টাইল এপ্লাই হৈ আছে। যদি ভালদৰে তোমালোকে প্ৰেক্টিকেলটো চোৱা, ইয়াত এটা অপশন পাবা ষ্টেটাস। ইয়াত তোমালোকে চোৱা এইখিনি আছে পে ষ্টাইল ইন্সপেক্টৰ বুলি লিখা আছে, ইয়াতে ষ্টেটাস বুলি চাব পাৰিম। তাত ক্লিক কৰিলে আমাৰ কি ষ্টেটাস আছে, পেজখনত কি ষ্টাইল লৈছিলো গোটেইখিনি ইয়াত দেখা পাই আছা। গতিকে তোমালোকক যেতিয়া আৰু বেছি প্ৰেক্টিকেল কৰিবা, এইবিলাক এই চেপ্টাৰটো গোটেইটো প্ৰেক্টিকেল ওৰিয়েন্টেড হয়, গতিকে তোমালোকে প্ৰেক্টিকেল কৰাৰ সময়ত আৰু বেছি ক্লিয়াৰ হ'ব। আৰু আশা কৰো তোমালোকে গোটেই ভিডিওটো বুজি পাইছা। যদি কিবা বুজাত অসুবিধা হয় পুনৰবাৰ ভিডিওটো লাহে লাহে এবাৰ দুবাৰকৈ চোৱাৰ পিছত আৰু ক্লিয়াৰ হ'ব। ঠিক আছে, ভিডিওটো চোৱাৰ কাৰণে ধন্যবাদ। আৰু ভিডিও ভাল লাগিলে লাইক কমেন্ট কৰি জনাবা। আৰু মোৰ চেনেলটো যদি এতিয়াও সাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিবা বুলি আশা ৰাখিলো। ধন্যবাদ।